নমস্কাৰ, মই বিজুমণি গগৈ। মই এটি কবিতা গাম। কবিতাটো হৈছে ভূত পোৱালি। এই কবিতাটো মই বহুত সৰুতে গোৱা আৰু এই কবিতাটো বহুত পুৰণি হয়, সৰুতে গোৱা। এতিয়া মই এবাৰ গাব বিচাৰিছোঁ। যদি মোৰ কিবা ভুল হয় আপোনালোকে শুধৰাই দিব। ধন্যবাদ। মই সপোনত দেখিলোঁ দুটা ভূতৰ পোৱালি। এটা চকু টেলেকা টেলেকা, আনটো পিলিকা পিলিকা, যখিনী ছোৱালী। এটাই ক'লে পুত পুত পুত, মা ইটোৱে নাক জোকাৰি ক'লে ধুত ধুত। মা দেখিবলৈ এনে ভাল ভূত পোৱালি নাচ, কিবা কিবি গান গাই ফুচ ফুচ ফাচ, মনে মনে কাম কৰে খুচ খুচ খাচ। এংকুৰি বেংকুৰি কৰি যায় লৰি লৰি, যখিনীহঁতক নচুৱাই চলি ধৰি ধৰি। যখিনীহঁতকে নাপালে একেলগে ভৰি, চৰ খোৱা যখিনীয়ে নাচে কঁকাল ভাঙি। কুটুক কুটুক ঘুটুক কৰি ভূত পোৱালি ভেঙুৰা ভেঙুৰি কৈ নাচে ঠেংটো ভাঙি ভাঙি। ধন্যবাদ।